নমস্কাৰ আমাৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত মই এই মালিচ দিয়া মেচিনটো বনাই দেখুৱাম। এতিয়া ইয়াত ঢাকনি কেইখন লগাই দিম। গোটেইখন ঢাকনি লগাই দিয়া হল। এতিয়া ইয়াত ৰং কৰি দিম। ৰং কৰিম এই কাৰণে যে এই মেচিনটো দেখাত ভাল দেখা হয়। এই মেচিনটো এনেদৰে চাৰ্জ কৰিব পাৰি। এই মেচিনটো আপোনালোকে যিকোনো ধৰণৰ বি হলে ব্যৱহাৰ কৰিব পাৰি। মেচিনটো ব্যৱহাৰ কৰিলে আপোনালোকৰ বি অকমান ভাল লাগিব। মেচিনটোৰ জৰিয়তে আপোনালোকে বি আৰাম পাব, কিন্তু এইটো মই নকওঁ যে 100% বি ভাল কৰিব পাৰে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰিব। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটি দবাই দিব।